एकदम नतुन माटि पेलाय थोवा आछे ढेकिया बहुत गरम कथा हल एया ड्रेनर शर्ट हेया पदिना पदिना आरो आजि खाना बनाम एतु चौकात बोए पानी गरम करे आरो आजि याते खाना हबो आ एतु की कल भीम कल ने की या पसलाटा निमे दिया दादा आको आमा काटिबल निदिए कलपाते मेरियाइ निये नि चपलिया चपलिया के काटिछो नहय तारपिछत गिलास एटाय एने एने मारि दिम मिहि हो जाबो तारपिछत आमी एकेबारे लग हम जुइ सर इनोबे मय एटा जुइ धरिमगे जुइ तेल दिसे हरिहर तेल दिसे तलत शुकान जलकिया तेजपात और लंग इलाची दालचेनी दिशा नी नहरू पिंजनी कैसे नहरू आदा पिंज सब इनोबो मांग की खानी देसा जीरा गुड़ी धनिया गुड़ी गरम मसला मीट मसला हालधी निम हालधी मसला खी कि मांग खी मसला खानी देसे हालधी मांग खी भाजिबो अलग तेल उलाले तेतिया पसला खी दी दी এইখিনি পচলা ভাজি হৈছে অলপ তেল উলাবলে লাগিছে অকমান এয়া তেল উলাইছে এতিয়া দিব পচলা দিব पसलार जला भाजी जी आम भोजबिल खूब हो मांगर पसला कंटू खा आटे भल पाए मोक कमेन्ट कर कारण पसला मैं खा विराट भल पाँ जला भाजी तो विराट भल पाँ और मांगर भल लगे और इतना इनोबे बना से मांग मैं धुल ढेकिया ढेकिया और इतना बुटलिम पदिना खुआ ना निकी पानी पड़े आको पियल कैसा मैं पियल तो आज पानी पड़े एने बुट तो कलपसला बेलेग भल पाए भल के भाजेल इनोबे अक खाली मानु देरी न मांग हो गांग हो गल तारपते इते एक नमाय ढेकिया टेगा बनब कणबिल आलू ढेकिया निमख हल्दी सब दी आनी से मिठी उठी दी इते बना दी मास ना आज मास ना पाल मिठी दी सरयह बटा अलग दी दी तल गुटिया दी दूँ निनिब Thank you.
গুড়াখিনি দি দিছো একেলগে। ইয়া নিমখ হালধি সব দি থোৱা আছে, কণ বিলাহী, আলু, ঢেকীয়া, নিমখ, হালধি সব একেলগে দি দিছো। এইটো বাচনে ঢাকি থ'ম, ঢাকি দিম, দি দিয়াচোন পানীটো। আর অকান লাগবে সাগে উতলিব নহ, এনে আঞ্জাটা ইমান জোখত থম আর অকান দি দিয়া কেবে সরিয় কণবিলাহি দিলে রংটা বড় ধুনিয়া হয়। এয়া পুরোই শাকর ভাজি, মই যে পুরোই শাক আনিছিল আজি, পুরোই শাক ভাজি, ভাত কেরলা ভাজি, আর এফালে এয়া তিতা ফুলর খার বনাই থৈছে। এয়া ভাত দি বনাইছে আমার ইনুব, ভাত দি তিতা ফুলর খার, এয়া সরিয়হ দি ঢেকিয়া টেঙা, আসলে ঢেকিয়া সসরিও বনায়, আর এ পচলা দিয়ে মাংস। এয়া এতিয়া ভাত বাহু আর খাই লম, চলক পাই আছো। তৃতীয় এসাজ খালো, পালকিহঁত এতিয়াও পোৱাহিয়ে নাই, তাহাঁতি পিছত গৈ থাকিব, আমি এতিয়া গুছি যাওঁ। সেয়া আর ঠিক আছে, যাও হা। মই মন্মী, সে মন্মী কিচেনের এটা সুন্দর ভিডিওলে আপনাদের স্বাগত জানাইছো। আজি হল সোমবার আর এতিয়া বাজিছে, ফোন এটা আহিছে রব, এতিয়া সাড়ে ন হয়েছে, মোর নটাতে এটা এপয়েন্টমেন্ট লৈ থোৱা আছিলে, কিন্তু অকমান দেরিয়ে হল, কালি রাতিটো কারেন্ট নাই, রাতিপুয়া নাই, পানি তুলিবা নাই, পানি বহুত দিগদার হয়েছে, এই সেইবোৰ কৰি থাকোঁতে দেরি হয়ে গেল, এতিয়া কারেন্ট আহিলে মটর চলাইছো, যা হোক ঠিকঠাক হব। তারপর চুলিখিনি অকমান ঠিক করো বুলি ভাবিছো, এইখিনি সব বহুত মানে যত্নর অভাবত মানে বহুত দিগদারি হয়েছে। এইখিনি চুলিখিনি অকমান আগটু কাটিম আর কিনো পারো ঠিক করিম, এইখানে সব বহুত বেয়া হয়ে গেছে, রাফ হয়ে গেছে চুলিখিনি, ভাবিছো স্মুথনিং করাও নাকি, মানে পাঁচ বছর আগতে করাইছিল, সেও ফটো দিম কেন হয়েছিল, তারপর কি হয় গৈ পেলাইহে গম পাম, আর যিয়ে করো আপনার শেয়ার করে গিয়ে থাকি। আহি পাই গলোহি, মোক এয়া থৈ গলোহি, ইমান ভোপাইছো, বিরাট খরকে আহিছো, আর মই আহিছো এয়া ভিমেক্স ক্রিস্টাল প্লাজা, মানে রাজপুতনা বিল্ডিংত আছে ক্রিস্টাল প্লাজা, ইয়াতে আছে ভিমেক্স, আর কি করে গৈহে গম পাম। এয়া ভিমেক্স সব সাফাই হয়েছে নাকি, কোনো অহাই নাই ন, ঠিক আছে করো, কি করলে ভাল হব কেছিল হেৰি ন, কেরাটিন তো আজি নকরো মো একদম, তার মানে হেৰি হব, এই সপ্তাহতে করিম, করে যাম, ছোৱালী আহি বঠাই তেতিয়া, ঠিক আছে লগ পাই আছো, অকন অকন দেখা দিম। প্রথম হেয়ার রোজ লুকটো দেখাইছো, আর সকলকে অনুরোধ করেছো যাতে মোর চুলিখিনি কাটার কারণে কোনেও বেয়া নাপায়, কারণ মোর তলখিনি বহুতখিনি মানে বহুত ডেমেজ হয়ে গেছিলে, আর মানে কাটার দিনে গত্যন্ত নাই, আর মই লাস্ট দেখাইছো আপনার চাও, এখিনি Thank you.
আসলে মই পটককে গ্রোও হয় গটিকে সুটি হল যদি মই বেয়া লাগা নাই পটককে বাহি যাব কিন্তু ড্যামেজ হলি থাকিলে বাকিখিনিও বেয়া হৈ যাব সেই কারণে কইলো আৰু তাৰছত এতিয়া মই ভিমেক্সৰ সদস্যসকলৰ লগত চিনাই কৰি দিম কিন্তু এটো কথা কৈছো যে এটো মোৰ কোনো প্ৰমোশন ভিডিও নহয় মোৰ ইয়ালে আহিলু আসলে আপোনালোকে মোক এখন ইন্ট্ৰডিউচ কৰিলে তাহাতি আগৰ পৰা কৰি থাকে মোৰ সোৱালী আৰু মোৰ ভতিজা জুপি পালকি সবে ইয়াতে কৰি থাকে গতিকে তাহাতি মোক ইয়ালে লৈ আনিলে ইন্ট্ৰডিউচ কৰিলে আৰু মোৰ ভাল লাগিলে কাৰণে আপোনালোকৰ লগত চিনাই কৰি দিছো আৰু আহা তোমাক মই চিনাই কৰি দিম আৰু এই নামকে দিয়া আৰু ভিমেক্সৰ মোৰ যিখিনি কাম কৰিছিলে এও কৰিছিলে তোমাৰ চিনাকিটি দি দিয়া মোৰ নাম অমৰজ্যোতি বৰঠাকুৰ মই ভিমেক্সতে কৰো আৰু যিসকলে যদি মোৰ মানে কি মোৰ চুলি দেখি ভাল পাইছে আহিব কিন্তু আকৌ এবাৰ কৰোঁ এইটো কওঁ মানে এইটো কোনো প্ৰমোশ্যন ভিডিঅ' নহয় ইয়াত খুব ভাল লাগিলে আৰু চবকে ভাল লাগিলে সেইকাৰণে মই আচলতে দি দিছোঁ সেয়া আৰু যদি আহে মোৰ নামটো ওলালে মই ভাল পাম এওঁলোকৰ আগত ঠিক আছে বাই বাই ভিমিক্সৰ এইজনী ভণ্টি তোমাৰ নামটো কোৱা অস্মিতা ৰাজখোৱা অস্মিতা ৰাজখোৱাৰ তাইৰ ঘৰ শিৱসাগৰ আৰু ইহঁতি সঁচাকৈ মোক খুব ধুনীয়াকৈ ইমান মানে ধুনীয়াকৈ কামখিনি কৰিলে আৰু সেয়াই আহিব ভাল পাব আপোনালোক ঠিক আছে আহিছোঁ হা এতিয়া মই মাস্কখন লগাওঁ কাৰণ ভিতৰত ইমানখিনি কাম কৰিলে মই মাস্ক লগাব নোৱাৰিছিলোঁ